প্ৰিয় কবি ৰাম গগৈৰ মৃত্যুদিনত একাঁজলি শ্ৰদ্ধাঞ্জলি। এডাল সোণালী কলম। খবৰ পাইছো মই এৰি অহা মোৰ পুৰণি গাঁৱত, মোৰ অনুজৰ ঔৰসত যোৱা নিশা ভূমিষ্ঠ হৈছে সদ্য প্ৰস্ফুটিত এপাহি ফুলৰ দৰে নিষ্পাপ আৰু কোমল এটি নতুন শিশুৰ। যোৱা নিশা মোৰ স্বদেশৰ বিশাল ভূখণ্ডত বহুতো নিভৃত গাঁৱত নেলি আৰু গহপুৰত উতুংগ হিমাদ্ৰীৰ পাদদেশত আহমেদাবাদ বৰোদা আৰু বাংগালোৰত মুৰাদাবাদত দিল্লী লুধিয়ানা আৰু জলন্ধৰত যোৱা নিশা ভূমিষ্ঠ হৈছে 10 সহস্ৰ নতুন শিশুৰ। সিহঁতৰ জননীৰ আৱেগস্তনিত বুকুৰ ৰুমত মুখ থৈ সুগুল স্তনত সিহঁতে অনুভৱ কৰিছে অপৰিসীম নিৰাপত্তা, অথবা সিহঁতে এতিয়া নিঃপালি দি শুই আছে প্ৰশান্তিত, পৰম নিৰ্ভয়তাত। সিহঁতৰ কোন অভিপ্ৰেত আৰু কোন অনভিপ্ৰেত তাৰ খবৰ মোৰ জনা নাই। মই মাথো জানো সিহঁত সকলোৱেই নগ্ন হৈ জন্ম লৈছে। সিহঁতৰ নগ্নতাত আছে আদিম অকৃত্ৰিম প্ৰকৃতিৰ চিৰন্তন আৰু অনাবিল সৌন্দৰ্য, আছে সৰলতা। কেৱল জন্মৰ লগে লগেই সিহঁতক পিন্ধাই দিয়া হৈছে সিহঁতৰ পিতা আৰু প্ৰপিতামহৰ ধৰ্ম আৰু কৌলিন্যৰ মলিয়ন ফটা কামিজ। সিহঁতৰ ডিঙিত আঁৰি দিয়া হৈছে বহু জাতি বহু ভাষাৰ মন্ত্ৰপুত তাবিজ, যদিও জন্ম মুহূৰ্তত সিহঁত সকলোৱে একেভাৱেই কান্দিছিল, কথা কৈছিল একেই ভাষাতে। খবৰ পাইছো যোৱা নিশা মোৰ স্বদেশৰ বিশাল ভূখণ্ডত ভূমিষ্ঠ হৈছে 10 সহস্ৰ মানৱ শিশুৰ। হে মোৰ সোণৰ পুতলি বাছাহঁত, তোমালোকৰ কথা ভাবিলেই কেতিয়াবা মোৰ বুকুখন কঁপি উঠে, হৃদস্পন্দন স্তব্ধ হৈ যাব খোজে ভয় আৰু আশংকাত। কি দুখ সময়ত জন্ম ললা তোমালোকে নাজানিলা হাই এতিয়া তোমালোকৰ জন্মভূমিত মোৰ স্বদেশত সময় বৰ নিষ্ঠুৰ আৰু হিংস্ৰ। এতিয়া ৰাজপথত তোমাৰ ঘৰৰ পদূলিত শোৱনি কোঠাত সুযোগ সন্ধানী কুকুৰ নেচিয়া বাঘৰ দৰে জোপ লৈ বহি আছে ভয়াল মৃত্যু। তাৰ কুৎসিত দাঁত আৰু দীঘল নখত বিৰিঙি আছে আবাল বৃদ্ধ বনিতাৰ তেজ, লোলুপ সন্ধানী দৃষ্টি নিত্য নতুন চিকাৰৰ সন্ধানত। বাছাহঁত, বৰ দুখ সময়ত জন্ম ললা তোমালোকে ক'ত দেখিবলৈ পাবা উষাৰ হেঙুলীয়া ভাৱ, সূৰ্যাস্তৰ অনুপম সৌন্দৰ্য, ক'ত দেখিবলৈ পাবা ৰাতিৰ তৰালী আকাশ। চুক মেলিলেই দেখিবা অসহায় মৃত্যুক সাৱটি লোৱা নিৰীহ নিৰপৰাধ মানুহৰ চিতাৰ ধোঁৱাই আৱৰি আছে দিগন্ত। কাণ পাতিলেই শুনিবা বতাহত উৎকণ্ঠিত নিসম্বল মানুহৰ হাহাকাৰ, বুকু ভগা হুমুনিয়া আৰু কৰুণ ক্ৰন্দন। আৰু শুনিবলৈ পাবা গান নোম শিয়ৰি উঠা অট্টহাস্য, সেইবোৰ ৰঙীন দামী পোচাক পিন্ধা মানুহৰ, যি সাধাৰণ মানুহৰ মনত জ্বলাই দিছে হিংসাৰ জুই, বিয়পাই দিছে বিষবাষ্প মোৰ স্বদেশৰ তোমালোকৰ জন্মভূমিৰ বায়ুমণ্ডলত। তাতেই সিহঁতৰ আনন্দ, তাতেই সিহঁতৰ লাভ। খবৰ পাইছো মোৰ স্বদেশৰ বিশাল ভূখণ্ডত যোৱা নিশা ভূমিষ্ঠ হৈছে 10 সহস্ৰ মানৱ শিশুৰ।
সিহঁতৰ ভাবি কালৰ কথা ভাবিলেই মোৰ চিঞৰি চিঞৰি ক'বলৈ মন যায়। সেই মোৰ ৰক্তাক্ত স্বদেশ, তোমাৰ মাটিত নিজৰ ভৰিৰ ওপৰত থিয় হ'বলৈ, মূৰ তুলি আকাশৰ ফালে চাবলৈ, সমবেত কণ্ঠত গান গাবলৈ, হৃদয় উজাৰি হৃদয় দিবলৈ তুমি কেতিয়া শিকাবা মানুহক মানুহ হ'বলৈ। খবৰ পাইছোঁ মোৰ স্বদেশৰ বিশাল ভূখণ্ডত যোৱা নিশা ভূমিষ্ঠ হৈছে 10 সহস্ৰ মানৱ শিশুৰ। সেই নৱজাতক, সেই মোৰ উত্তৰ পুৰুষ, তোমালোকৰ হাতত তুলি দিবলৈ প্ৰতিশ্ৰুতিৰ সোণালী আপেল মোৰ নাই। যদিও তোমালোকৰ বাবেই হাতত তুলি লৈছোঁ প্ৰতিবাদীৰ পতাকা, যদিও কবিতা লিখিছোঁ তোমালোকৰ বাবেই। মই জানো তোমালোকেই ধাৰণ কৰিছা সেই অফুৰন্ত প্ৰাণ শক্তি, যি শক্তি ধীৰে ধীৰে বৃদ্ধি পায় ক্ষুদ্ৰ এটি বীজৰ মাজত, আৰু এদিন অমিত বিক্ৰমে ধৰিত্ৰীৰ বুকু ভেদ কৰি মেলি দিয়ে তাৰ দুখন কোমল সেউজীয়া হাত সূৰ্যৰ ফালে, আকাশৰ ফালে। তোমালোকেই এদিন ইতিহাস লিখিব লাগিব, সঁচা মানুহৰ ইতিহাস। মই তোমালোকৰ বাবেই ৰাখি গ'লো এটি কবিতা আৰু এডাল সোণালী কলম।